শ্রীমন্ত শঙ্করদেৱ গুৰুজনে আমাক হৰিনাম দিলে, যি হৰিনামে জীৱতৰণৰ একমাত্ৰ ব্যৱস্থা হৈছে। কেহুদিবিন্দ আপোনাসকলে জানে বোলে গোবিন্দৰ গুণ কৰ্ম কীৰ্তনতে বাহে ধৰ্ম। যদি গোবিন্দৰ গুণ কৰ্ম কৰে, গুণ কীৰ্তন কৰে, কৃষ্ণৰ নাম যদি জীৱই চৈতন্য কৰে, জীৱৰ কি কল্যাণ সাধন হয়, ধৰ্ম হয় বুলি কোৱা হৈছে। হয় হয়, আপোনাসকলে আমাক নাম কীৰ্তন কৰিবলৈ সুবিধা দিছে, ধৰি লৈছোঁ আমাৰ যেনিবা ধৰ্ম হৈছে। আপোনাসকলে বহুমূলীয়া সময় খৰচ কৰি শ্ৰৱণ কৰিছে, আপোনাসকলৰ কি লাভ হৈছে? শ্ৰৱণতে পাপ হৈব নাখ, ও জানি বান্ধ লোৱা নাম গুৰু জনাই দিয়া দান, হৃদয়তে হৰি হৃদয়ত যদি হৰি থাকে তেতিয়া জীৱৰ কি লাভ হয়? যদি হৃদয়ত কৃষ্ণ কথা থাকে জীৱই পৰম তত্ত্ব লাভ কৰে। হয় হৰি যাৰ হৃদয়ৰ মাজে কি কৰিব পাৰে বান্ধ কলি চাৰিলে গুৰুজনাই ও মাধৱক লগত লৈ অনাই বনাই গাৰু মিচিং কছাৰী লালুং চুতীয়া ভাই, হৰি নাম লবলৈ জাতি ভেদ নাই, হৰি নাম লবলৈ জাতি thank you.
भवन